বিৰতিৰ পাছত পুনৰ স্বাগতম জনাইছোঁ আপুনি চাই আছে দ্য প্ৰাইম শ্ব আৰু আমি আলোচনা কৰি আছোঁ শৈক্ষিক বাতাৱৰণত কেনেধৰণৰ কুঠুৰাঘাত পৰিছে বা সামগ্ৰিকভাৱে বিশ্ববিদ্যালয়ৰ শিক্ষাত কি কলংক লাগিছে ইতিমধ্যে আপোনালোকে গম পাইছে যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্যক অপসাৰণ কৰা হৈছে কিন্তু সমান্তৰালভাৱে আমি যদি চাওঁ কৃষ্ণকান্ত মুক্ত বিশ্ববিদ্যালয় ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় তাতো এক খেলিমেলি হৈছিল উপাচাৰ্যক তাৰ পৰাও বদলি কৰিবলগা হৈছিল কটন বিশ্ববিদ্যালয়ৰ নামো মাজতে প্ৰসংগলৈ আহিছিল সমান্তৰালভাৱে আমি জি ইউ আইডলৰ কথাও ক'ব পাৰোঁ এতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ একাংশ অস্থায়ী কৰ্মচাৰীক চি এম ভিজিলেন্সে কৰায়ত্ব কৰিছে আৰু লগতে আন কেইবাজনকো সোধপোছ চলাই আছে আমি ষ্টুডিঅ'ত দয়ানন্দ পাঠক ডাঙৰীয়া আৰু আমাৰ সাংবাদিক জ্যেষ্ঠ সাংবাদিক অসীম কুমাৰ বৰা ডাঙৰীয়াৰ সৈতে কথা পাতি আছোঁ লগতে আমাৰ সাংবাদিক লাইভতো আছে ঋষেশ্বৰ বৰুৱা গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে এই বিষয়টোৰ ক্ষেত্ৰত ঋষেশ্বৰ আপোনাৰ কাষলৈ গৈছোঁ হয় নিশ্চয়কৈ মই বৰ্তমান উপস্থিত আছোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আৰু মোৰ সৈতে আছে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজ মই পোনে পোনে তেখেতসকলৰ সৈতে কথাবলৈ চেষ্টা কৰিম শেহতীয়াকৈ অৰ্থাৎ যোৱাকালি উপাচাৰ্যক অপহৰণ কৰিলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্যক এই সম্পৰ্কত আপোনালোকৰ প্ৰতিক্ৰিয়া কি হ'ব আমি ডিব্ৰুগড় বিশ্ববিদ্যালয় আছোঁতে আমাৰ বিশ্ববিদ্যালয়ৰ সন্মানীয় আচাৰ্য আৰু অসমৰ সন্মানীয় ৰাজ্যপাল তাৰ লগতে যি সংশ্লিষ্ট কৰ্তৃপক্ষই তেওঁলোকে অতি তৎপৰতাৰে এই পদক্ষেপ গ্ৰহণ কৰিলে তেওঁলোকৰ এই পদক্ষেপক আমি আদৰণি জনাইছোঁ আৰু আমি ডিব্ৰুগড় বিশ্ববিদ্যালয় আছোঁতে এটা কথা আমি স্পষ্টকৈ ক'ব বিচাৰোঁ যে এই সেই সময়ৰ উপাচাৰ্যগৰাকীৰ বিৰুদ্ধে যিবিলাক বিত্তীয় অনিয়ম অৰ্থনৈতিক কেলেংকাৰ অভিযোগ উত্থাপন হৈছিলে তাৰ কিন্তু আধাৰটো আমি ডিব্ৰুগড় বিশ্ববিদ্যালয় আছোঁতে প্ৰস্তুত কৰা আমি কথাটো আচলতে এনেকুৱা ধৰণৰ যে যিটো টাইলছ কেলেংকাৰী কথা কিন্তু ডিব্ৰুগড় বিশ্ববিদ্যালয় আছোঁতৰ কৰ্মীয়ে কিন্তু আৰ ডি আইৰ যোগেদি সেই টাইলছ কেলেংকাৰী তথ্য আমি লাভ কৰিছিলোঁ আৰু যিটো সেই উপাচাৰ্যগৰাকীৰ ভুৱা মানে ভ্ৰমণ বিলৰ যিটো এটা প্ৰামাণিক তথ্য ওলালে সেয়াও আমি বিশেষ সূত্ৰে লাভ কৰিছিলোঁ আৰু তাৰপিছতে পোনপ্ৰথমবাৰ কাৰণে 11 জুলাই 2021 দিনা আমি ডিব্ৰুগড় বিশ্ববিদ্যালয় আছোঁতে উপাচাৰ্যগৰাকীৰ এই বিত্তীয় অনিয়মৰ উচ্চ পৰ্যায়ৰ তদন্ত বিচাৰি প্ৰতিবাদ আমি সাব্যস্ত কৰিছিলোঁ আৰু তাৰপিছত এই সমগ্ৰ প্ৰতিবাদ আটাইতকৈ উল্লেখনীয় দিশটো হ'ল যে বিশ্ববিদ্যালয়ৰ গৰিমা 5টা দশক গৰকা এখন বিশ্ববিদ্যালয় উজনি অসমৰ উচ্চ শিক্ষাৰ প্ৰাণকেন্দ্ৰ ডিব্ৰুগড় বিশ্ববিদ্যালয় সেই সময়ত আমাৰ হেঁপাহৰ বিশ্ববিদ্যালয়খনৰ ঐতিহ্য গৰিমাৰ ওপৰত যি কলা ৰং খনা হৈছিলে যেতিয়া অনাকাংক্ষিত ঘটনা হৈছিলে তাৰ পৰা মোচন কৰিবৰ কাৰণে আমি বিশ্ববিদ্যালয়ৰ ছাত্ৰ সন্মানীয় শিক্ষাগুৰুসকল বিষয়া কৰ্মচাৰী আটাইয়ে বৃহত্তৰ ডিব্ৰুগড় বিশ্ববিদ্যালয় পৰিয়াল বিশ্ববিদ্যালয়খনৰ ছাত্ৰত আমি সেই আন্দোলন কৰিছিলোঁ আৰু যোৱাকালি এটা কথা প্ৰমাণিত হ'ল যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী শিক্ষক কৰ্মচাৰী বিষয়াসকলে বিশ্ববিদ্যালয়খনৰ সৰ্বাংগীন স্বাৰ্থত যি আন্দোলন কৰিছিলে সেই আন্দোলনৰ যুক্তিযুক্ত দ্বাৰা আছিলে সেই আন্দোলনখন যে সেই আন্দোলনে আচলতে কালি এক ন্যায্যতা পালে আৰু এই আন্দোলন আছুগুতৰ মন্তব্য আপুনি লাইনত থাকক আন আন যিসকল ছাত্ৰ আছে তেওঁলোকৰ সৈতেও আমি কথা পাতিম এবাৰ গুৱাহাটী বিশ্ববিদ্যালয়লৈ যাব বিচাৰিছোঁ আমাৰ আন এগৰাকী সাংবাদিক ৰাকিবুৰ ৰহমান আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা লাইভত ৰাকিবুৰ আপোনাৰ সৈতেও ছাত্ৰ সমাজ আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ নামো যিহেতু এই সমগ্ৰ তালিকাত সোমাই পৰিছে কি কয় ছাত্ৰ সমাজে হয় প্ৰাঞ্জল নিশ্চয়কৈ ক'ব লাগিব যে বিগত সময়ছোৱাত অসমৰ শিক্ষা ব্যৱস্থাৰ প্ৰতি যিসমূহ ভাবুকি আহি পৰিছে সেই ভাবুকিসমূহৰ ভিতৰত অন্যতম কিছুমান কেলেংকাৰী আছে বিভিন্ন বিষয় আছে যিসমূহে বিশ্ববিদ্যালয়সমূহৰ লগতে শিক্ষা ব্যৱস্থাকে যথেষ্ট কলংকিত কৰি তুলিছে আৰু মই যিহেতু বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী বিশ্ববিদ্যালয় প্ৰাংগণত আৰু এই গুৱাহাটী বিশ্ববিদ্যালয়ত মোৰ সৈতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজৰ প্ৰতিনিধি আছে আমি তেওঁলোকৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম সৰ্বপ্ৰথমে মোৰ কাষত থকা এগৰাকী ছাত্ৰী আছে মই তেওঁৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম যিহেতু শিক্ষা ব্যৱস্থাৰ বৰ্তমান বিভিন্ন ভাবুকি আহি পৰিছে আইডল কেলেংকাৰী APDCL কেলেংকাৰী কি ক'বা এষাৰ কথা পঢ়িছিলোঁ যে শিক্ষা হৈছে এনে এপাত অস্ত্ৰ সেই অস্ত্ৰপাতৰ প্ৰভাৱ নিৰ্ভৰ কৰে সেই অস্ত্ৰপাত কাৰ হাতত আছে আৰু বৰ্তমান অৱস্থাটোৰ পৰিপ্ৰেক্ষিতত আমি তাকেই ক'ব পাৰোঁ শিক্ষা ব্যৱস্থাৰ ক্ষেত্ৰত যিসকল ব্যক্তি জড়িত হৈ আছে চৰকাৰ হওক বা চৰকাৰী বিভিন্ন উচ্চপদস্থ বিষয়া হওক তেওঁলোকৰ যাৰ হাততে ক্ষমতা আছে তেওঁলোকৰ বেছিভাগেই সেই ক্ষমতাসমূহৰ কুব্যৱহাৰ কৰিছে আৰু তাৰ ফল ভোগ কৰিব লগা হৈছে আমাৰ ছাত্ৰ সমাজে আৰু সমান্তৰালভাৱে আমি COVID-19 সৃষ্টি কৰা মহামাৰীৰ বা এই ভয়াৱহ পৰিস্থিতিটোৰ বাবে আমাৰ শিক্ষা ক্ষেত্ৰত আমি যথেষ্ট পিছপৰি গ'লোঁ এতিয়া বৰ্তমান অসমৰ ছাত্ৰ ছাত্ৰীৰ মাজত প্ৰতিভা নাই বুলি ক'ব নোৱাৰি কিন্তু তেওঁলোকৰ মেধা আৰু প্ৰতিভা থকা স্বত্তেও আমি বিভিন্ন অসুবিধাসমূহৰ বাবে কিছু ক্ষেত্ৰত চৰকাৰো জগৰীয়া বা কিছু ক্ষেত্ৰত আমাৰ শিক্ষা বিভাগো জগৰীয়া আমি বাহিৰৰ এখন বিশ্ববিদ্যালয়ত বা বাহিৰৰ এটা শিক্ষা অনুষ্ঠানত পঢ়িবলৈ যাবলৈ যাব পৰাকৈ আমাৰ হাতত সুযোগ নাই আমি অসমতে পঢ়িব লগা হৈছে কিন্তু ইমানৰ পিছতো এই আমি ইমানখিনি এটা বেয়া পৰিস্থিতিৰ
পাছত অসমত পঢ়িছোঁ বা আমি বিভিন্ন সমস্যাসমূহ প্ৰতিটো ক্ষেত্ৰতে সন্মুখীন হৈ আছোঁ, তাৰপিছতো এনেকুৱা ধৰণৰ যেতিয়া খবৰ শুনো তেতিয়া সঁচাকৈ শংকিত হৈ পৰোঁ। ইয়াৰ উপৰিও এটা কথা ক'ব লাগিব, নতুন শিক্ষানীতিৰ জৰিয়তে চৰকাৰে 6% বিনিয়োগ কৰাৰ কথা কৈছে শিক্ষা খণ্ডত। ই যথেষ্ট ভাল লগা কথা আৰু ই প্ৰয়োজনীয় আছিল, কিন্তু এই কেলেংকাৰীসমূহৰ খবৰ যিমানেই পাইছোঁ এটা প্ৰশ্ন উদয় হৈছে, শিক্ষা ক্ষেত্ৰত যিমানেই বিনিয়োগ বৃদ্ধি হ'ব তাৰ পৰিপ্ৰেক্ষিতত কেলেংকাৰীও বৃদ্ধি হ'ব নেকি? বৰ ডাঙৰ ডাঙৰ কথা এইটো, ৰাখিব আপুনিও লাইনত থাকক, কাৰণ আন বহুকেইগৰাকী ছাত্ৰ প্ৰতিনিধি আছে। ৰিখেশ্বৰ ৰাখিব অলপ ৰখাইছোঁ মই, দয়ানন্দ পাঠক ডাঙৰীয়া বিৰতি লৈ যাম। কিন্তু এই ৰাষ্ট্ৰীয় নতুন শিক্ষানীতি প্ৰৱৰ্তনৰ কথা যিহেতু এগৰাকী ছাত্ৰীয়ে কৈছে আৰু সেই সময়তে এই বেমেজালিসমূহ সন্মুখলৈ আহিছে, অত্যন্ত চিন্তাজনক নহয় জানো? দয়ানন্দ পাঠক ডাঙৰীয়া, ৰাষ্ট্ৰীয় শিক্ষানীতি এটা ৰাষ্ট্ৰৰ কাৰণে এইটো প্ৰয়োজন, তাৰ কোনো বিকল্প নাই। কিন্তু ধৰক আপোনাৰ 1976লৈকে, অন্ততঃ 76লৈকে, 1976লৈকে শিক্ষা বিভাগটো আচলতে কংকাৰেণ্ট লিষ্টত নাছিলেই। ষ্টেটেও মাতিব পাৰে, কংগ্ৰেছেও মাতিব পাৰে, ঠিক এনেধৰণৰ কথাবিলাক আছিল, মানে কংকাৰেণ্ট লিষ্টত নাছিল। প্ৰত্যেক ষ্টেটে নিজৰ শিক্ষা ব্যৱস্থাটো মানে তেওঁলোকে চম্ভালিব লাগিছিল। 1976ৰ পাছত এইটো সংবিধান সংশোধন হ'ল যে আমি নহয়, এইটো ৰাষ্ট্ৰ এখন নিৰ্মাণৰ কাৰণে শিক্ষাতকৈ ডাঙৰ গুৰুত্বপূৰ্ণ কথা নাই, গতিকে আমাক শিক্ষাটোক আমাৰ কংকাৰেণ্ট লিষ্টত অনা হ'ল, তেতিয়াহে কংকাৰেণ্ট লিষ্টত অনা হ'ল। তাৰপিছত যেনিবা মাত্ৰ নেশ্যনেল যিখন আপোনাৰ 87 তেতিয়া নেশ্যনেল যিখন আপোনাৰ নিউ এডুকেশ্যন পলিচিখন আহিল, নিউ এডুকেশ্যন পলিচি আকৌ 34 ইয়াৰ্ছ আচলতে নিউ এডুকেশ্যন পলিচি প্ৰত্যেক বছৰে বছৰে হ'ব লাগে, এই কথাটো প্ৰত্যেক বছৰে বছৰে বছৰ বছৰ মাত্ৰ প্ৰত্যেক অন্তৰত দশকে দশকে এই কথাটো আছে যে 10 বছৰ এটা নতুন শিক্ষানীতি হ'ব, সেইটো নহ'ল, নহ'লে 34 বছৰ নাই। সেই সেই কথাখিনি যে নতুন শিক্ষানীতি বা ৰাষ্ট্ৰীয় শিক্ষানীতিৰ প্ৰসংগ আহোঁতেই এই বেমেজালি কেলেংকাৰীসমূহে কিন্তু এই ছাত্ৰ সমাজসকলক চিন্তান্বিত কৰি তুলিছে, শংকিত কৰি তুলিছে। সেইটোৰ ওপৰতে আমি ভালদৰে আলোচনা কৰিম, কিন্তু এইখিনিতে আকৌ বাণিজ্যিক বিৰতিৰ সময় হৈছে, উভতি আহিম, বিৰতিৰ পাছত আলোচনা প্ৰক্ৰিয়া আগবঢ়াই নিম। কুমাৰ ইঞ্জিনিয়াৰিং পাৱাৰ টিলাৰ নাও উইথ ফ্ৰী ৰেজিষ্ট্ৰেচন, ইনচুৰেঞ্চ এণ্ড ইজি ফাইনেন্স, কণ্টেক্ট